হেল্ল' এভৰি ওৱান, কি খবৰ আপোনালোকৰ? আশা কৰোঁ আপোনালোকৰ খবৰ নিশ্চয় ভাল। মই পপীয়া আপোনালোকৰ ওচৰলৈ আজি এটা বুট আৰু মুগৰ ছাটৰ ৰেচিপি লৈ আহিছোঁ আৰু আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই নিশ্চয় ভাল পাব। আহক তেনেহ'লে ৰেচিপিটো আৰম্ভ কৰোঁ। এয়া লৈছোঁ বুট আৰু মুগ, এনেকৈ ভালদৰে ধুই লৈছোঁ। এয়া জিৰা, ৰেড চিলি আৰু জলকীয়াৰ গুড়ি, হালধি, নিমখ, আৰু এয়া লৈছোঁ মই পিঁয়াজ, আদা আৰু কেঁচা জলকীয়া। এতিয়া মই প্ৰথমতে বুট আৰু মুগখিনি অকণমান টাইম সিজাই ল'ম। সিজাই ল'লে বস্তুখিনি ভাল হয় খাবলৈ। এয়া ৰেড চিলি, ধনিয়াৰ গুড়ি, চাট মচলা আৰু নিমখ। এতিয়া মই এইখিনি সিজাই লৈছোঁ বুট আৰু মুগখিনি ভালদৰে। এতিয়া অকণমান নিমখ দিম ইয়াতে, তেতিয়া ভালদৰে বুট আৰু মুগতো নিমখখিনি মিহলি হ'ব। আৰু এয়া এতিয়া মই মচলাখিনি এনেকৈ পানীত ভালদৰে ঘুটি লৈছোঁ। এয়া এতিয়া তেলখিনি গৰম হোৱাৰ পিছত মই মচলাখিনি ভালদৰে অকণমান টাইম ভাজিম। ভাজি ল'লে ভাল প্ৰথমতে। এতিয়া মই পিঁয়াজ, আদা আৰু জলকীয়াখিনি দি ভালদৰে ভাজি লৈছোঁ অকণমান টাইম। এয়া এতিয়া বুটখিনি দি দিছোঁ, বুট আৰু মুখখিনি। যদিহে মোৰ ভিডিঅ'টো চাই ভাল পাইছে, লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰো কৰিব। আৰু যিসকলে নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এয়া এইখিনি এতিয়া মই ভালদৰে ভাজি ল'ম। বহুত টেষ্টি ৰেচিপি হয় বুট আৰু মুগৰ ছাটৰ ৰেচিপিটো। এয়া আমাৰ বুট মুগৰ চাট ৰেডি। থেংক ইউ। আকৌ এটা নেক্সট ভিডিঅ' লৈ আহিম আপোনালোকৰ ওচৰলৈ।